জ্যোতিৰেখা চেনেললৈ পোনপ্ৰথমতে সকলোকে আদৰণি জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই আপোনালোকক চুজি আলুৰ কেনেকুৱাকৈ ৰোল বনাব পাৰি অতি সহজতে আৰু একেবাৰে কম বস্তুৰে তাকে দেখুৱাবলৈ ওলাইছোঁ। তেন্তে আহকচোন চাওঁ। চুজি আৰু আলুৰ ৰোলটো বনোৱাৰ বাবে প্ৰথমতে মই 1 কাপ চুজি ল'ম। এয়া আৰু মই গেছ অন কৰি কেৰাহীটোত একেবাৰে লো ফ্লেমত চুজিখিনি দি দিছোঁ। একেলগতে 2 কাপ পানী দি দিছোঁ। যিটো কাপেৰে বা যিটো বাতিৰে আপুনি চুজি ল'ব সেই বাতি বা কাপটোৰে ডাবল পানী ল'ব। যদি 1 কাপ চুজি লয় 2 কাপ পানী ল'ব। তাৰপিছত আমাক লাগিব অকণমান নিমখ। এতিয়া লো ফ্লেমত এইখিনি অকণমান গাঢ় হোৱালৈকে লৰাই থাকিম। যেতিয়া এইখিনি অকণমান গাঢ় হ'ব তেতিয়া আমি ইয়াতে 2 চামুচ সৰিয়হৰ তেল দি দিম। আমি যেতিয়া ৰোলটো বনাম তেতিয়া যাতে এইখিনি টান হৈ নাযায়। ভালদৰে পুনৰ গোটেইখিনি মিক্স কৰি ল'ব আৰু গেছ ষ্টভটো অফ কৰি দিব। এতিয়া মই এই চুজিখিনি প্লেট এখনত উলিয়াই ল'ম। ইয়াৰ বাবে আমাক মিডিয়াম সাইজৰ 3টা বইল আলু লাগিব। প্ৰথমতে আমি আলু কেইটা পিটিকি ল'ম। গোটেইখিনি পিটিকি লোৱা হৈ গ'ল। ইয়াৰ পিছতে আমাক লাগিব এটা মিডিয়াম সাইজৰ পিঁয়াজ মিহিকৈ কাটি লৈছোঁ। ইয়াতে দি দিছোঁ। কেঁচা জলকীয়া 2-3টা মান মিহিকৈ কাটি ল'ব। ইয়াৰে পিছতে আমাক লাগিব ধনিয়া অকণমান মিহিকৈ কাটি লোৱা। চাট মছলা লৈছোঁ আধা চামুচ। নিমখটো সোৱাদ অনুসৰি ল'ব আৰু কালাৰটোৰ বাবে কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ লৈছোঁ। এতিয়া এই গোটেইখিনি বস্তু ভালদৰে মিহলি কৰি ল'ব হাতেৰে। এতিয়া মই হাতত অকণমান সৰিয়হৰ তেল লগাই লৈছোঁ আৰু তাৰপিছত চুজিৰ যিখিনি মিশ্ৰণ আছিল সেইখিনি বেছি ঠাণ্ডা নহওঁতে হাতত এনেকুৱাকৈ লৈ ল'ব। বেছি ডাঠকৈ নল'ব, অকণমান পাতলকৈ ল'ব আৰু মাজত আলুৰ মিশ্ৰণ অকণমান দি দিব। তাৰপিছত এনেকুৱাকৈ ৰোল বনাই দিব। বাছ প্ৰায় হৈ গ'ল। এনেকুৱাকৈ আপুনি গোটেইকেইটা বনাই ল'ব। মই আকৌ এটা আপোনালোকক বনাই দেখুৱাই দিছোঁ। প্ৰথমতে হাতত তেল সানি চুজিৰ মিশ্ৰণ অকণমান বেছিকৈ লৈ ল'ব। তাৰপিছত চেপেটা কৰি ল'ব, এনেকুৱাকৈ পাতলকৈ ল'ব, বেছি ডাঠ নকৰিব। আৰু তাৰপিছত আলুৰ মিশ্ৰণ 3-4 চামুচমান আপুনি দি দিব ইয়াতে। আৰু তাৰপিছত চাৰিও ছাইডৰ পৰা চুজিৰ মিশ্ৰণখিনিৰে বন্ধ কৰি দিব। এনেকুৱাকৈ। এতিয়া ঘূৰাই আপুনি ৰোল আকৃতিত বনাই ল'ব। এইটোক আপুনি ৰোল বুলিও ক'ব পাৰে বা চপ বুলিও ক'ব পাৰে। চুজি আলুৰ চপ বুলিও ক'ব পাৰে। এয়া চাওক হৈ গ'ল। বহুত ইজি হয় বনাবলৈ। ৰোলকেইটা বনাই ল'লোঁ। এতিয়া মই গেছ অন কৰি কেৰাহীটো দি দিছোঁ আৰু তাৰপিছত ইয়াতে 1.5-2 কাপমান তেল দি দিছোঁ। তেল ইয়াতে অকণমান সৰহকৈ ব্যৱহাৰ কৰিব যাতে আমি ৰোলকেইটা দিলে ডুব যাই থাকে। আৰু তেলখিনি একেবাৰে ভালদৰে গৰম হ'বৰ কাৰণে ৰাখি দিব। তেলখিনি ভালদৰে গৰম হৈ গৈছে। এতিয়া ল' টু মিডিয়াম ফ্লেমত এটা এটাকৈ চব দি যাব। আৰু এটা ওচৰত দি দিছোঁ।
চাৰিওপিনে ৰঙচুৱা পৰালৈকে এনেকুৱাকৈ কিছু সময়ৰ পিছৰ পৰা উলট পালট কৰি থাকিব। প্ৰথমতে দিয়াৰ লগে লগে আপুনি উলট পালট নকৰিব, কাৰণ এইটো চুজিৰ হয়, তো চামুচত বা যিকোনো হেতাত লাগি যোৱাৰ সম্ভাৱনা থাকে আৰু ভাঙি যাবও পাৰে। এনেকুৱাকৈ আপুনি গোটেইকেইটা ৰোল বনাই ল'ব। প্ৰায় ৰঙচুৱা পৰিছে ৰোল দুটা। এতিয়া মই টিচু পেপাৰত এই দুটা উলিয়াই ল'ম। এয়া চাওক, ৰোলকেইটা বহুত ধুনীয়া ক্ৰিস্পি হৈছে। চাওকচোন বাহিৰৰ পৰা। ভিডিঅ'টো যদি চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। আজিলৈকে আহিছোঁ, ধন্যবাদ।